Hodokhon Prathomik Etet Uttirno Shikshak Samaj Tinisukiya Jila Samitir Prathom Dibarshik Adhibeshon Hodiyar Sopakhua Mukuli Manchot Onustito Hoy E Adhibeshon 25 Aru 26 Decemberot Dudiniya Karjosure Onustito Hoy Adhibeshon Onusthanot Upostit Thake Bohuke Goraki Bishisto Byakti Mukhya Atithi Hisabe Upostit Thake ND24 Sampadok Rajdeep Bailung Borua Adhibeshonot Shikshak Samajor Obhab Obhijog Somossya Somporke Alochona Kora Hoy উপস্থিত হৈছিল আৰু আমাৰ যি বিভিন্ন কথা বতৰা আলোচনা হৈছিল আৰু আলোচনাৰ আমাৰ বিশেষকৈ আমাৰ শিক্ষকসকলে যিখিনি সমস্যা বিশেষকৈ বকেয়া আমি পাবলৈ হৈ আছে বহুত দিন ধৰি আছে এতিয়া আগন্তুক অধিবেশন ভাবলঙত হ'বলগীয়া যিটো কেবিনেট বৈঠক হ'ব তাত আমাৰ পাবলগীয়া মৰ্গে মানুহখিনিৰ ওপৰত এটা সিদ্ধান্ত হ'ব বুলি আমি আশা কৰিছোঁ আৰু যদি কিবা কাৰণত সিদ্ধান্ত নহয় তেতিয়াহ'লে আমি আগন্তুক দিনত যিখিনি আমাৰ আন্দোলনৰ কাৰ্যসূচী আমি সিদ্ধান্ত কৰি থৈছোঁ সেইখিনি লবলৈ আমি বাধ্য হ'ম যদিহে আমি বকেয়াখিনি বিহুৰ আগত নাপাওঁ আৰু লগতে বিভিন্ন দিশৰ ওপৰত আমি আলোচনা হৈছিলে শৈক্ষিক দিশৰ ওপৰত আলোচনা হৈছিলে আৰু লগতে আমাৰ যি সমূহ সমস্যা পেণ্ডিং হৈ আছে আমি শিক্ষা বিভাগৰ লগত আমি যিখিনি কাম কৰি আছোঁ সেইখিনি কামো যাতে অনতিপলমে আমি আজি আনিব পাৰোঁ আমাৰ আদায় দাবী ন্যায্য দাবীখিনি আমি প্ৰাপ্তি আমাৰ প্ৰাপ্তি হয় তাৰ বাবে আমি কাম কৰি আছোঁ আৰু জিলা অধিৱেশনৰ পৰা এইটো কথাই স্পষ্ট যে সদৌসম প্ৰাথমিক তৃতীয় শিক্ষক সমাজৰ অন্তৰ্গত যিসমূহ শিক্ষক শিক্ষয়িত্ৰী আছে আমি সংঘবদ্ধ হৈ আছোঁ আমি আমাৰ মাজত এটা সাংঘাতিক শক্তি বাঢ়িছে আগন্তুক দিনক যাতে আমি ভাল কাম কৰি যাব পাৰোঁ তাৰ বাবে আমি শোণিতপুৰ জিলা তিনিচুকীয়া জিলা প্ৰমুখ্যে সকলো জিলাৰ অধিৱেশনত অধিৱেশনৰ পৰা আমি গম পাইছোঁ আৰু আমাৰ আজিৰ অধিৱেশন ফেব্ৰুৱাৰী মাহত হ'ব তাৰ বাবে আমি সমূহ জিলা সমিতিসকলক ইয়াৰ পৰাই মই আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত